নমস্কাৰ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰৰ হৈতে ষ্টুডিঅ'ত মই পলি মাটিবাৰী সংক্ৰান্তত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ ঘোষণা যদি আপোনাৰ মাটিবাৰী সংক্ৰান্তীয় কাম আছে তেতিয়া হলে এই মুহূৰ্তত আপোনাৰ বাবে এইটো খবৰ অতিকৈ গুৰুত্বপূৰ্ণ চৰকাৰে ৰাজ্যত দুহুৱা কৰিব একচনীয়া মাটি পুনৰ চৰকাৰে 19 অক্টোবৰৰ পৰা আৰম্ভ কৰিব মিছন বসুন্ধৰা টিডি মিছন বসুন্ধৰা দুই নাকচোৱা আবেদন পুনৰ গ্ৰহণ কৰিব চৰকাৰে তাৰোপৰি ভূমিপত্তা পোৱাৰ ক্ষেত্ৰতো শিথিল হ'ব বহু চৰ্ত তাৰোপৰি একচনীয়া মাটিৰ গৰাকীয়ে লাভ কৰিব মাটিৰ ম্যাদী পট্টা দূৰ হ'ব মাটিবাৰীক লৈ ভাই ককাই জিকাজিয়া আৰু এজমালি পট্টাবোৰ ভাঙি পৃথকে পৃথকে পট্টা দিয়াৰ সিদ্ধান্ত লৈছে চৰকাৰখনে সকলোকে মুক্ত কৰি সকলোকে ম্যাদী পট্টা দিয়াৰ সিদ্ধান্ত কৰা হৈছে যে যিসকলৰ হাতত একচনীয়া পট্টা লৈ ইমান দিন মাটিত তেখেতসকলে ভোগ দখল কৰি আছে আৰু একচনীয়া পট্টাখন যিকোনো কামৰ কাৰণে তেখেতসকলে দাখিল কৰিলে তাত প্ৰযোজ্য নহয় গতিকে এতিয়া সেই সকলোকে ম্যাদী পট্টা দিয়া ঠিক কৰা হৈছে এটি সামান্য প্ৰিমিয়ামত গাঁৱত 450 টকা দিলেই এবিঘা মাটি একচনীয়া পট্টাৰ পৰা ম্যাদী পট্টা হ'ব চহৰত হ'লে 1% অফ জোনেল ভেলু মাটিৰ যিটো ভেলি হয় তাৰ 1% দিলে হ'ব এতিয়া বসুন্ধৰা 3.0 অহা 19 তাৰিখে পুনৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শুভাৰম্ভ কৰিব আৰু এই বসুন্ধৰা 3 যিখিনি শুভাৰম্ভ হ'ব সেই ক্ষেত্ৰত মিছন বসুন্ধৰা 2ত বহু লোকৰ আবেদন ৰিজেক্ট হৈছিল এই যিসকলৰ আবেদন নাকচ হৈছিল সেই নাকচ হোৱা আবেদনসমূহ পুনৰ আবেদন কৰিবলৈ সুযোগ দিয়া হৈছে তেখেতসকলৰ যি যি স্বত্ব সাপেক্ষে এই বসুন্ধৰা 2 আছিল তাতকৈ বসুন্ধৰা 3ত যথেষ্টখিনি স্বত্ব শিথিল কৰা হৈছে যাতে তেখেতসকলে এই ভূমিপত্তন পাবলৈ সক্ষম হয় বসুন্ধৰা 3ত আমাৰ যথেষ্টখিনি সা সুবিধা উপলব্ধ হ'ব এই ক্ষেত্ৰত আমি আজি দেখিছোঁ ৰাজ্যখনৰ বহুত শিক্ষানুষ্ঠান ধৰ্ম অনুষ্ঠান নামঘৰ কলেজ স্কুল বহুতৰে মাটি হয়তো কোনোবাই দান দিছিল কোনোবাই তেখেতসকলে মাটি নিজে চৰকাৰী মাটিত স্থাপন কৰিছিল তেওঁলোকৰ মাটিৰ পট্টা হোৱা নাই তেখেতসকলক এই মাটিৰ পট্টা প্ৰদান কৰিবলৈ এই বসুন্ধৰা 3ত সিদ্ধান্ত লোৱা হৈছে আৰু তেখেতসকলে মাটি তেখেতসকলে পট্টন পাব ঠিক তেনেকৈ আমাৰ নগৰ অঞ্চলত যিসকল ৰায়তী আছে যিসকলে মাটিত বহি আছে তেখেতসকলক মাটিৰ অধিকাৰ দিবলৈ ইয়াত আমি সিদ্ধান্ত লৈছোঁ যে বসুন্ধৰা 3ত এইসকলে মাটিৰ অধিকাৰ পাবলৈ সক্ষম হ'ব যিসকল মাটি চাহম্যাদী হৈ আছিল চাহম্যাদী মাটিৰ ম্যাদী পট্টা হোৱাত বাধা আছিল এতিয়া চাহম্যাদী মাটিত আমি ম্যাদী পট্টা দিবলৈ সিদ্ধান্ত কৰিছোঁ কিন্তু সেইসকল লোক 2022 চনৰ আগৰ লোক হ'ব লাগিব 2022 চনৰ আগতে যিসকল